ইউনিফৰ্ম চিভিল কোড অৰ্থাৎ একক নাগৰিক সংহিতা বিজেপিয়ে ইউনিফৰ্ম চিভিল কোডৰ বিষয়ে নিজৰ মেনিফেষ্টত বহুত আগতে তেওঁলোকে উল্লেখ কৰিছিলে আৰু এতিয়া যেহেতু এটা হাই মেজৰিটিত তেওঁলোকে এইবাৰ জয়লাভ কৰিছে এইবাৰ নিৰ্বাচনত গতিকে এতিয়া সেই মেনিফেষ্টৰ সেই মেনশ্যন অনুসৰি তেওঁলোকে এতিয়া ইউনিফৰ্ম চিভিল কোড প্ৰেক্টিকেলি এটা আইন হিচাপে আনিব বিচাৰিছে আৰু মেইন ইণ্টেনশ্যন ইউনিফৰ্ম চিভিল কোডৰ এয়াই যে এটা ইউনিফৰ্মিটি মেইনটেইন কৰিব ইউনিফৰ্ম চিভিল কোডক লৈ এটা স্পেকুলেশ্যন চলি আছে বহুতে ইয়াৰ সপক্ষে মাত মাতিছে যে ইউনিফৰ্মিটি অনা মানে ভালেই কথা সকলোৱে ইকুৱেল ৰাইট ইকুৱেল জাষ্টিছ পাব জেণ্ডাৰ ইকুৱেলিটি থাকিব সেই গোটেইখিনি আছে বহুতে বিপক্ষেও কথা কৈছে যে ইউনিফৰ্মিটি এক্ৰছ ছাচ এ ডাইভাৰ্ছ কমিউনিটি ইন ইণ্ডিয়া অৰ ইভেন ইন আছাম প্ৰেক্টিকেলি হয়তো পচিবল নহ'ব পাৰে এতিয়া আমি গম নাপাওঁ সম্পূৰ্ণকৈ যে বিলখন এবাৰ আইন হিচাপে যেতিয়া গৃহীত হ'ব তেতিয়া কেনেকুৱা ধৰণৰ কনচিকুৱেঞ্চেছ আহিব কাৰণ 25 তাৰিখে এছেম্বলিত বিলখনৰ কথা মেনশ্যন হৈছে আৰু 27 তাৰিখে এতিয়াও কনক্লুজনলৈ আহিবলৈ আছে আজি এই গোটেই এণ্টায়াৰ বিলখনৰ ওপৰত কি হয় বিলখনৰ কনচিকুৱেঞ্চ কি হ'ব পাৰে কি ভাল কি বেয়া এই গোটেইখিনি কথা পাতিবলৈ আমাৰ সৈতে এগৰাকী বিশিষ্ট অতিথি আছে তেখেতৰ সৈতে আপোনাক চিনাকি কৰাই দিছোঁ ইউনিফৰ্ম চিভিল কোড অৰ্থাৎ একক নাগৰিক সংহিতাৰ বিষয়ে সকলোখিনি কথা বুজিবলৈ জানিবলৈ আজি আমাৰ সৈতে আছে আমান ৱাদুদ হি ইজ আ লয়াৰ এণ্ড আ Fulbright Scholar. Hi Aman, welcome to Janata Station. Thank you for having me. Yeah. The first question to you is সংবিধানত উল্লেখ থকাৰ উপৰিও সংবিধানত আচলতে উল্লেখ থকা সত্ত্বেও UCC বা ইউনিফৰ্ম চিভিল কোড এটা কণ্ট্ৰভাৰ্চি হৈ পৰিছে গোটেই বিষয়টো প্ৰথম কথা আপুনি আমাক জনাওক যে UCC কি হয় ইন আ ভেৰি চিম্পলিফাইড ৱে আৰু ছেকেণ্ডলি এটা কণ্ট্ৰভাৰ্চি কিয় হৈছে এইটোক লৈ পেলাই চাওক চৰকাৰে যিটো ইউনিফৰ্ম চিভিল কোড আনিছে আৰু যিটো ষ্টেটমেণ্ট অফ অবজেক্ট এণ্ড ৰিজন দিছে তাৰ হিচাপে মানে যিমান মেৰিজ ডিভোৰ্চ ইনহেৰিটেঞ্চ আৰু নতুনকৈ লিভ এণ্ড ৰিলেশ্যনশ্বিপ এইবোৰৰ ওপৰত যি আইন আছে যি লজ আছে তাত চিম্প্লিফাই কৰাৰ কাৰণে এই আইনটো অনা হৈছে ইউনিফৰ্ম চিভিল কোডটো অনা হৈছে আৰু চৰকাৰে এইটোও কৈছে যে ছ'চিয়েল জাষ্টিছ এষ্টাব্লিছ কৰাৰ কাৰণে আৰু ইকুৱেলিটি অসমত মানে সমতা আৰু সামাজিক ন্যায় এষ্টাব্লিছ কৰাৰ কাৰণে এই ইউনিফৰ্ম চিভিল কোডটো অনা হৈছে আৰু যিমান বেলেগ ডিফাৰেণ্ট লজ আছিলে হিন্দুৰ কাৰণে ডিফাৰেণ্ট পাৰ্চনেল ল মুছলিমৰ কাৰণে ডিফাৰেণ্ট পাৰ্চনেল ল এতিয়া গোটেইখিনি বস্তু মেৰিজ ডিভোৰ্চ ইনহেৰিটেঞ্চ ছাকচেশ্যন গোটেইখিনি বস্তু এটা লয়ে ডিটাৰমাইন কৰিব এটা লয়ে ৰেগুলেট কৰিব চ' সেইটো হ'ল ইউনিফৰ্ম চিভিল কোড আৰু গোয়িং টু ইয়ৰ ছেকেণ্ড কুৱেশ্যন যে ইয়াক লৈ ইমান প্ৰব্লেম কিয় চ' চাওক ফাৰ্ষ্ট অফ অল ইউনিফৰ্ম চিভিল কোড কামছ ফ্ৰম দ্য ডাইৰেক্টিভ প্ৰিন্সিপল অফ দ্য ষ্টেট পলিচি আৰ্টিকল 44 চ' ডাইৰেক্টিভ প্ৰিন্সিপলটো কি হয় যে নিৰ্দেশনা এটা চৰকাৰক যে চৰকাৰে এনেকৈ পলিচি বনাব লাগিব চ' যদি ডিৰেক্ট টেক্সটটো মই আপোনাক পঢ়ি শুনাওঁ চ' আৰ্টিকল 44 চেজ দ্য ষ্টেট শ্বেল এণ্ডেভৰ টু ছেকিউৰ ফৰ দ্য চিটিজেনছ এ ইউনিফৰ্ম চিভিল কোড থ্ৰু আউট দ্য টেৰিটৰী অফ ইণ্ডিয়া নাও এণ্ডেভৰ মিনছ চেষ্টা কৰা ইট ডাজন্ট মিন কি মানে লাগিব এইটো ফাণ্ডামেণ্টেল ৰাইটৰ নিচিনা নহয় যে কোনোবাই গৈ পেলাই এনফৰ্চ কৰিব পাৰিব ইটছ এ ডাইৰেকশ্যন নিৰ্দেশনা চৰকাৰৰ কাৰণে যে এনেকৈ পলিচি বনাব পাৰিব এণ্ডেভৰ কৰি আৰু লুক এট দ্য টেক্সট থ্ৰু আউট দ্য টেৰিটৰী অফ ইণ্ডিয়া গোটেই ভাৰতবৰ্ষত এতিয়া এই লটো খালি অসমৰ কাৰণে বাট ডেট ডাজ নট মিন ডেট অসম চৰকাৰে এই আইন বনাব নোৱাৰিব কাৰণ এইটো কনকাৰেণ্ট লিষ্টত আছে পাৰ্চনেল লছ ৰিলেটেড টু মেৰিজ ডিভোৰ্চ ইজ ইন দ্য কনকাৰেণ্ট লিষ্ট সংবিধানত ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকাৰেণ্ট ইউনিয়ন লিষ্টৰ যিমান কেইটা টপিক আছে ইউনিয়নে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে বনাব পাৰিব ষ্টেট লিষ্টত ৰাজ্য আইন বনাব পাৰিব কনকাৰেণ্ট লিষ্টত both union and the state can make laws so ইয়াত both the state and the center can make laws so মই কোৱা নাই যে ষ্টেটে ল বনাব নোৱাৰিব but if we go by the direct text that আমি একটো এণ্ডেভাৰ কৰিব okay trying but throughout the territory of India এতিয়া it's an established principle of law settled principle of law also in the article 254 of the constitution it says that যেতিয়া এটা ৰাজ্যৰ এটা আইন আৰু চেণ্ট্ৰেল এটা ল যদি ক্লেশ হয় then the central law will prevail state law to prevail নহ'ব এতিয়া এই যিমান পাৰ্চনেল লজ আছে ইয়াত অফক'ৰ্ছ চেণ্ট্ৰেল ল আছে হিন্দু মেৰিজ এক্ট হিন্দু ছাকচেশ্যন এক্ট মুছলিমৰ কাৰণে 1937ত শৰিয়ত এক্ট আছিলে 1939ত ডিজলিউশ্যন অফ মুছলিম মেৰিজ এক্ট 86ত ল এটা আহিছিলে শ্বাহবানুৰ পাছত সেইটো বহুতখিনি ৱাটাৰ ডাউন কৰা হৈছিলে 2019ত এটা ল আনিছে এই চৰকাৰে চ' বহুতখিনি চেণ্ট্ৰেল ল আছে চ' দেট ইজ অলছ' এ কুৱেশ্যন দেট act throughout of India
ল বনাব নোৱাৰে বাট যদিও ষ্টেটে বনাব পাৰে বাট হোৱাট ইফ দেৰ ইজ এ ক্লেছ চ' সেইটো এটা কথা সেইকাৰণে আই থিংক মোৰ হিচাপে ভাল আছিলে যে যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইউনিফৰ্ম চিভিল কোডটো আনিলেহেঁতেন rather than the state. এতিয়া আপুনি জানে যে উত্তৰাখণ্ডৰ এটা ল এটা আনিছে UCC আৰু ভেৰি ইণ্টাৰেষ্টিংলি উত্তৰাখণ্ডৰ যিটো UCC আৰু এইটো যিটো আমাৰ যিটো UCC ইয়াত এটা এটা ৱৰ্ড দাড়ি কমা প্ৰায় একে চিমিলাৰিটিজ ইভেন কিছুমান ঠাইত ইলাষ্ট্ৰেশ্যন দিয়ে যে আই থিংক এটা এক্সাম্পল আছিলে সঞ্জীৱ বুলি সঞ্জীৱ মানুহৰ নাম আৰু এটা ক'ৰবাত আই থিংক সঞ্জনা কিবা এটা নাম আছিলে সেইবোৰো ক'ৰবাত ডিফাৰেণ্ট কৰিছে ঠাইৰ নাম ক'ৰবাত আই থিংক চামলি তাত লিখা আছে ইয়াত ক'ৰবাত অসমৰ নাম এটা দিছে ইয়াত কিছুমান এড কৰা আছে প্ৰভিজন বাট আদাৰৱাইজ ইজ অলমষ্ট ডিটটো চেম উত্তৰাখণ্ড ল নাও দ্য ছেকেণ্ড পইণ্ট ইজ ডেট যে আপুনি ইমান দিনৰ পৰা এটা পাৰ্চনেল ল এটা চলি আহি আছে গোটেই ষ্টেটৰ ৰেচিডেণ্টৰ ওপৰত এই লটো এপ্লিকেবল হ'ব চ' হোৱাট শুড হেভ ইন দ্য প্ৰচেছ ল এটা অনা হয় কনচালটেশ্যন হয় যিহেতু এইটোৱে সমাজৰ লগত এই আইনটো মানে বেছিভাগ জড়িত বিবাহ বিচ্ছেদ ডিভ'ৰ্চ ইনহেৰিটেঞ্চ লিভ এণ্ড ৰিলেশ্যন এভৰিথিং ইজ ডু উইথ দ্য ছ'চাইটি আপুনি ছ'চাইটিক কিয় ইনভলভ কৰা নাই আই উড লাইক টু টেল ইউ কি ইমান প্ৰব্লেম কিয় এইটোৰ লগত UCC কণ্ট্ৰভাৰ্চি কিয় ভেৰি আনডেমক্ৰেটিক কোনো কনচালটেশ্যন নাই কোনো এক্সপাৰ্ট কমিটি নাই উত্তৰাখণ্ডত এক্সপাৰ্ট কমিটি আছিলে তাত কোনো মুছলিম আৰু খ্ৰীষ্টিয়ান মেম্বাৰ নাছিলে উত্তৰাখণ্ডৰ যিটো পপুলেশ্যন ইয়াৰ যিটো পপুলেশ্যন বহুত ডিফাৰেণ্ট হয় ইয়াত মানুহৰ লগত ডাইৰেক্টলি চৰকাৰে ড্ৰাফ্ট এটা উত্তৰাখণ্ডটো কপি পেষ্ট কৰি পেলাই ইয়াত ড্ৰাফ্টটো আনিলে ইয়াত কোনো ধৰণৰ কনচাল্ট কোনো সমাজৰ লগত কোনো ধৰণৰ কনচালটেশ্যন নাই কোনো ধৰণৰ এক্সপাৰ্ট কমিটি বনোৱা হোৱা নাই আনডেমক্ৰেটিকেলি এই লটো বিলটো এনফ'ৰ্চ কৰা হৈছে যোৱাকালি টেবল কৰিছে কালি ইয়াৰ ওপৰত ডিবেট হ'ব যিহেতু ব্ৰুট মেজৰিটি আছে পাছো হৈ যাব চাগে চ' ছেকেণ্ড পইণ্ট ইজ ডেট কিহৰ কাৰণে কণ্ট্ৰভাৰ্চি বিকজ ইটছ ভেৰি আনডেমক্ৰেটিক থাৰ্ডলি যে চবেই কৈছে ইউনিফৰ্ম চিভিল কোড আৰ্টিকল 44 2018 21st ল কমিশ্যন বহাইছিলে আই থিংক জাষ্টিছ বি.আৰ. চৌহানৰ নেতৃত্বত সেই ল কমিশ্যন ৰিপৰ্টে মই আপোনাক আকৌ পঢ়ি শুনাই দিম কৈছে যে দিছ কমিশ্যন হেজ দেৰফৰ ডেল্ট উইথ দ্য লছ that are discriminatory rather than providing a uniform civil code which is neither necessary nor desirable. That's what the Law Commission said in 2018. Neither necessary nor desirable. So what was this crying hurry? মানে এতিয়া কেনেকৈ desirable হৈ গ'ল কেনেকৈ ইমান necessary হৈ গ'ল মই আৰু অলপ পঢ়ি শুনাইছোঁ কাৰণ বহুত এইটো মানে যুক্তিসংগত most countries are now moving towards recognition of differences and the mere existence of differences does not imply discrimination. But it is an indicative of a robust democracy. So, law commission কৈ আছে যে difference মানে discrimination নহয় difference to celebrate কৰাটো it's indicative of a robust democracy. So, য'ত law commission কৈ আছে neither desirable nor necessary. So, তাত UCC দৰকাৰটো কি আছিলে তাৰ পাছত আৰু এটা প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আই থিংক মধ্যপ্ৰদেশত 2023 কৈছিলে যে এটা ঘৰত দুটা नियम কেনেকৈ থাকিব পাৰে एक घर के सदस्य के साथ अलग अलग कानून कैसे रूल कैसे हो सकते हैं ইয়াৰ পৰা এই UCCৰ পৰা আপোনালোকে ট্ৰাইবেলক এক্সাম কৰিছে ট্ৰাইবেলৰ ওপৰত জনজাতীয় মানুহৰ ওপৰত এইটো ইমপ্লিমেণ্ট নহ'ব तो क्या वो ट्राइबल लोग हमारे भाई बहन नहीं है घर का सदस्य नहीं है अगर ये आपका तर्क है कि दो घर के सदस्य के बीच में दो कानून कैसे हो सकता है तो हम सब घर का सदस्य है ट्राइबल भाई भी घर का सदस्य है तो क्या बीजेपी या सरकार उनको घर का सदस्य नहीं मानते बट मैं এইটো আৰ্গিউ কৰা নাই যে ট্ৰাইবেলৰ ওপৰতো ইম্প'জ কৰিব নাই কাৰো ওপৰতো ইম্প'জ কৰিব নালাগে পাৰ্চনেল লছ লেট আছ একচেপ্ট ইট লেট আছ চেলিব্ৰেট ইট ক'ৰবাত যদি ডিছক্ৰিমিনেশ্যন হৈ আছে তাৰ এটা দেৰ ইজ এ ৱে ৰাইট এনেকৈ ইম্প'জ কৰাটো ঠিক নহয় My another point is that UCC has always been this stick of Hindutva, right? Shahbanur pasot jitu movement hol, even 1960 Jansanghor jitu movement hoisile, but তেতিয়াৰ পৰা তেওঁলোকে এইটো এক্সপ'জ কৰিবলৈ চেষ্টা কৰি আছিলে সদায় আপুনি চাব আপুনি যোৱা 2 দিনৰ এই মন্ত্ৰী MLA বোৰৰ মুখ্যমন্ত্ৰী আপুনি ভাষণবোৰ সুধিছা যোৱাকালি কোনোবা MLA কৈ আছে যে এওঁলোকে ছাপোৰ্ট কংগ্ৰেছে ছাপোৰ্ট এইকাৰণে নকৰিব যে এওঁলোকে মিয়াক এপিজমেণ্ট কৰি আছে আৰে ভাই তোমালোকেতো সবৰ কাৰণে আনিছা গতিকে এইটো সময়ত যদি সঁচাকৈ মই কোৱা নাই চৰকাৰৰ কথা
যে ছ'চিয়েল জাষ্টিছৰ কাৰণে যদি এনেকৈ ধৰণে কমেণ্ট কৰা হয় তেনেহ'লে তাত ছ'চিয়েল জাষ্টিছ কেনেকৈ থাকিব যেতিয়া উত্তৰাখণ্ডত যেতিয়া পাছ হৈছিলে এই ইউনিফৰ্ম চিভিল কোড চেম টেক্সট জয় শ্ৰীৰামৰ শ্লোগান দিছে তাৰপাছত যেতিয়া গুজৰাটত পাইছে এজন মন্ত্ৰীয়ে কৈছিলে যে ন দিছ ইজ দ্য বেদিক লজ গুড টু চি বেদিক লজ কামিং বেক আপোনালোকে চেম লটো ইয়াত ইমপ্লিমেণ্ট কৰি আছে চ' যদি সঁচাকৈ ছ'চিয়েল জাষ্টিছ যদি সঁচাকৈ ইকুৱেলিটিৰ কাৰণে সমতা স্থাপন কৰাৰ কাৰণে কৰি আছে এনেকুৱা ধৰণৰ কথা কিয় চ' ইট ইজ কোৱাইট অবভিয়াছ আৰু যদি ইউনিফৰ্মিটি লাগে হা যে আমি চব বস্তুতে ইউনিফৰ্মিটি লাগে আৰে 2-3 বছৰৰ পৰা আপোনালোকে বসুন্ধৰা য'ত নেকি লেণ্ড ছেটেলমেণ্ট মানুহে এপ্লাই কৰিব পাৰে যে মোৰ নামত মাটি নাই এইটো ছেটেল কৰিব লাগে এজন মাইনৰিটি মানুহৰ নামত তেওঁলোকে মাটি দিয়া নাই চৰকাৰে তেতিয়া ইউনিফৰ্মিটি ক'ত গ'ল তেতিয়াতো ইউনিফৰ্মিটি নাছিলে ইমান যে এভিকশ্যন হৈ আছে চৰকাৰী মাটিত যিমান মানুহ বহি আছে একেটা শ্ৰেণীৰ মানুহক বা একেটা ধৰ্মৰ মানুহকে টাৰ্গেট কৰা হৈছে মষ্টলি উইথ ছাম ৰেয়াৰ এক্সেপশ্যনছ তেতিয়া ইউনিফৰ্মিটি ক'ত যায় চ' ইউনিফৰ্মিটি য'ত নেকি এটা হিষ্ট্ৰী আছে অলপ কণ্ট্ৰভাৰ্চি হোৱাৰ বা অবজেকশ্যন কৰাৰ এটা স্পেচ আছে তাত ইউনিফৰ্মিটি লাগিব কিন্তু একচুৱেল ছ'চিয়েল জাষ্টিছ স্থাপন কৰিব বিচাৰে আপুনি বসুন্ধৰাক চবকে মাতি দিয়ক লেণ্ড ছেটেলমেণ্ট দিয়ক যেতিয়া এভিকশ্যন কৰা হয় তেতিয়া ৱেলফেয়াৰ আমি যে এটা ৱেলফেয়াৰ ষ্টেট সেই নিৰ্দেশনাবোৰ ক'ত যায় কাৰণ 44 আছে আই এগ্ৰী ৰাইট এণ্ডেভাৰ কৰিব লাগে আই এগ্ৰী বাট দেৰ আৰ আদাৰ ডাইৰেক্টিভ প্ৰিন্সিপল ষ্টেট পলিচি অলছ' আৰ্টিকল 38 আপুনি পঢ়ি চাওক 39 আপুনি পঢ়ি চাওক য'ত এনেকুৱা ধৰণৰ কথাই কোৱা হৈছে যে ছ'চিয়েল অৰ্ডাৰ স্থাপন কৰাৰ কাৰণে ইকনমিক ইকুৱেলিটি স্থাপন কৰাৰ কাৰণে ইয়াততো যি ধৰণৰ কথা কোৱা হয় উবেৰ কোনে চলাই আছে ইয়াত ৰিক্সা কোনে চলাই আছে অমুক ব্ৰিজৰ তলৰ পৰা মানুহ ক্লিন কৰি দিম চ' ৱাই ইজ দ্য ইকনমিক ইনইকুৱেলিটি আপুনি স্থাপন কৰাৰ চেষ্টা কৰি আছে তেনেহ'লে চ' এটা চেৰি পিক কৰি পেলাই এটা ইমপ্লিমেণ্ট কৰাৰ চেষ্টাটো কিয় কৰি আছে সেইকাৰণে মানুহ সন্দেহ কৰে মানুহৰ যে সন্দেহ হয় সেইকাৰণে সন্দেহ হয় এণ্ড দেৰ আৰ অবভিয়াছ ৰিজন টু ডাউট একতো কাকো আপুনি কনচাল্ট নকৰিলে সিদিনাখন গোটেই মুছলিম মানুহৰ যিমান সংগঠন আছে যিমান বেছিভাগ দল সংগঠন চবেই বহি পেলাই মেমৰেণ্ডাম দিছে যে এটলিষ্ট আমাৰ লগত কথাটো পাতক ড্ৰাফ্ট বনাইছে কপি পেষ্ট কৰিছে ইমান মানে লেজি জব আপোনালোকে কৰিছে যে তাত ইলাষ্ট্ৰেশ্যনত কিছুমান নামো চেঞ্জ কৰা নাই আৰু ইমান দিনৰ পৰা যিবোৰ কাষ্টম ইজ এ চ'ৰ্চ অফ ল যিবোৰ চলি আছে সেইটো আপোনালোকে এব্ৰাপ্টলি চেঞ্জ কৰি দিব উইদাউট কনচাল্টিং পিপল চ' দিছ ইজ মানে চৰকাৰে বেচিকেলি এনফ'ৰ্চ কৰিব বিচাৰে ফ'ৰ্চফুলি যে আমি কিবা এটা বনাই আছোঁ আমাৰ ব্ৰুট মেজৰিটি আছে তোমালোকে শুনিব লাগিব দেটছ নট দ্য ৱে হাউ লজ আৰ মেড এৰাউণ্ড দ্য ৱৰ্ল্ড চ' দিজ আৰ দ্য থিংছ ইউ ফিল যিটো কাৰণে কণ্ট্ৰভাৰ্চি এটা হৈ আছে এতিয়া বা বহুখিনিয়ে বিৰুদ্ধেও মাত মাতি আছে এতিয়া আমি অলপমান যদি ডেফথত যাওঁ জানিব বিচাৰিছোঁ যে কি প্ৰভিজনছ কি থাকিব পাৰে UCC আণ্ডাৰত হওক বা এই গোটেই ডিছকাশ্যনটোত কি প্ৰভিজনছ কি থাকিব পাৰে আৰু আপুনি ভালেখিনি আপুনি অকণমান মেনশ্যন কৰিছে এতিয়া অলপ ইলাবৰেটলি যদি ক'ব পাৰে যে এক্সিষ্টিং পাৰ্চনেল লছখিনি কিদৰে এফেক্ট কৰিব So, like I said initially that, marriage, divorce, inheritance, live-in relationship. So, first let us come to marriage. So, Hindu Marriage Act আনি পেলাই হিন্দু মানুহৰ মাজত বহু বিবাহটো শেষ কৰি দিলে মুছলিমৰ মাজত এইটো চলি আছিলে এই UCCয়ে গোটেই পলিগেমিটো বেন কৰিছে আৰু যিটো মেৰিজৰ যিটো এজ সেইটো মহিলাৰ কাৰণে 18 পুৰুষৰ কাৰণে 21 আপুনি যদি মোক পাৰ্চনেলি সোধে মই ক'ম যে যেতিয়ালৈকে ছোৱালীবোৰ ইকনমিকেলি ইণ্ডিপেণ্ডেণ্ট নহয় বিয়া নিদিব মাই পাৰ্চনেল অপিনিয়ন বাট দেন মইতো গোটেই সমাজ নচলাওঁ ন আজিলৈকে বাল্য বিবাহ আছে দেট ইজ এ চাইল্ড মেৰিজ প্ৰহিবিশ্যন এক্ট অলছ' কিছুমান দিন আগত বহুত মানুহ এৰেষ্ট কৰিছে দেট ইজ অলৰেডি প্ৰহিবিটেড পক্সো এক্টো আছে বাট মই আপোনাক প্ৰেক্টিকেল সমাজত কি প্ৰব্লেম হ'ব এইটোৰ কাৰণে মই আপোনাক বুজাই আছোঁ জাষ্ট বিকজ ইউ আৰ বেনিং মেৰিজ বিল' 18 ইমিডিয়েটলি বস্তু বন্ধ হৈ নাযাব ইমিডিয়েটলি বন্ধ হৈ নাযায় সমাজ ইমিডিয়েটলি চেঞ্জ হৈ নাযায় ছাপ'জ কালি কোনোবা এটা 18 বা 16 বছৰীয়া 17 বছৰ তলৰ ছোৱালীজনী বিয়া পাতিলে দেট মেৰিজ ইজ নট ভেলিড হয়নে নাই ইট ৱাজ এন ইলিগেল মেৰিজ এগেইনষ্ট দ্য UCC নাও চাইল্ড মেৰিজ অলছ' প্ৰহিবিট অফক'ৰ্ছ প্ৰহিবিট কৰে বাট দ্য মেৰিজ ইজ নট ভইড ইজ ভইডেবল ভইড মানে একদম ইলিগেল নহয় এট দ্য অপশ্যন অফ ইদাৰ অফ দ্য স্পাউচেছ
যে তেওঁলোকে মেজৰ হৈ পেলাই ক'ব পাৰিব যে নাই মই বিবাহটো ৰাখিব বিচাৰিম না বিচ্ছেদ কৰিব বিচাৰিম ইয়াত ইট ইজ বেণ্ড চ' দেট উইল বি এ প্ৰব্লেম But I have an opinion. I think that, jetialoke, but like again said, I don't run this society. Another thing is registration. Good. I mean, marriage should be registered. But sob bibaijanu manue registered korar karone afford koribo paribo. Aji date to apni jodi yat jodi apni poverty sai ba jodi apni interior area borot jay apni ek sob bibaborei marriage bor register hobo paribo ne nai. আৰু যদি ৰেজিষ্টাৰ কৰিব নোৱাৰে ম্যাৰেজবোৰ দেন দেয়াৰ ইজ এ পেনাল্টি সো ওৱান অফ দ্য ফিচাৰ্ছ অফ দিছ UCC ইজ দ্যাট টু এনফৰ্চ UCC দ্যাট ইজ পেনাল্টি ফৰ এভৰিথিং তো বেসিক্যালি এটা ক্ৰিমিনালাইজ কৰাৰ এটা সিস্টেম আৰু যেহেতু লেট মি ফাৰ্ষ্ট ফিনিশড কি প্ৰবলেমেটিক প্ৰভিজন কি আছে ডিভোৰ্সত ইছলামে বহু ধৰণৰ ডিভোৰ্স allow kore triple talaq was it was one of the worst kind of divorce to iman preferable manasle it is already been banned supreme court etu illegal bole held korise there is a law 2019 law ahise right so triple talaq already ban asle kintu etia but there were iman 1400 bosoror pora muslim manhor majot bibah bishodor karone eta protha choli ahise now you directly need to go to the court right এতিয়া যদি কোনোবাই এটো ফলো নকৰে যদি কোনোবাই কোৰ্টত নগৈ পেলাই এটা বুজি পাব লাগিব সমাজটো কেনেকুৱা ৰাইট বুজি পাব লাগিব সমাজটো কেনেকুৱা সবে আহি পেলাই মেবি কোৰ্টত আহি পেলাই ডিভোৰ্সৰ কাৰণে মেবি দে ওন্ট বি এবল টু এফৰ্ড ইট ৰাইট সো হাউ ডু দে এণ্ড देयर ম্যাৰেজ বিয়াৰ এক বছৰৰ ভিতৰত আপুনি ডিভোৰ্সৰ কাৰণে ফাইল কৰিব নোৱাৰে দিস ইজ ব্ৰট ফ্ৰম দ্য স্পেশাল ম্যাৰেজ এক্ট আই থিংক হিন্দু ম্যাৰেজ এক্ট অলসো most of the things here in the UCC is either from the Hindu Marriage Act, the Indian Succession Act, the Hindu Succession Act, the Special Marriage Act. So now you might say ki khali minority সংগঠন bore ba muslim manuhe kyo question put kori ase etu ei karone je besibak change has been brought to Muslim personal law because most of this UCC has been derived from the Hindu Marriage Act, from the Indian Succession Act, Hindu Succession Act, the Special Marriage Act. A lot of people, even Muslims also get married under the Special Marriage Act. It is sabor karone open ase. That is also UCC. But at the option of, avail koribo pare manuhe. So, etia jodi konobai courtor through goi pelai ba ei yat jitu procedure laid down kora ase UCC. Heitu procedure nogoi pelai jodi konobai divorce kore 3 বছৰৰ jail. So, যিটো প্ৰথা চলি আহি আছে হেতু ইমান abruptly জানো হেক হ'ব people who are educated who can afford can go and file for divorce well and good but যিবোৰ ডিজার্ভ কৰিব দিব afford কৰিব নোৱাৰে then what হে কাৰণ তেওঁলোকে জেলত থাকিব লাগিব নেকি তাৰপাছত আৰু there is a very I mean objectionable thing actually you also need to divorce register your divorce I don't know why for everything there is a registration for everything there is a penalty আৰু মানুহে গৈ পেলাই টু স্ক্ৰুটিনি কৰিব পাৰিব which also I feel is it intrudes into your right to privacy তাৰ পাছত আটাইতকৈ মানে যেটো সৰকাৰে বেছিভাগ কৈ আছে যে এতিয়া সবে ইকুৱেল মহিলাবোৰে ইকুৱেল ৰাইটস পাব ইকুৱেল ৰাইট টু হিন্দু মহিলাবোৰে 2005 তে পাইছিলে এতিয়া I was listening to Mr. Dushyant Dave is a famous lawyer he quit litigation now he was also saying and a lot of lawyer will tell you कि আজিলৈকে সব হিন্দু মহিলাবোৰে ইকুৱেল ৰাইটস নাপায় প্ৰপাৰ্টি ইফ দিস ল গিভ ওয়েল এন্ড ফাইন the argument by the government or the BJP is that कि মুসলিম মহিলাবোৰে ইকুৱেল ৰাইটস নাপায় প্ৰপাৰ্টি 1/3 পায় but মুসলিম মহিলাবোৰে বহুত ঠাইৰ পৰা পায় from husband's home মেহেৰ দিয়া হয় বিয়াৰ আগত so there are other ways য'ত নেকি প্ৰপাৰ্টিবোৰ পায় বা এষ্টেটৰ পৰা শ্বেয়াৰবোৰ পায় নাও দ্য লাষ্ট এছপেক্ট যিবোৰ মানুহে বহুত বেছি কথা পাতি আছে হ'ল আপোনাৰ লিভ ইন ৰিলেশ্যনশ্বিপৰ ওপৰত নাও চৰকাৰে কৈছে যে ফৰ দ্য ফাৰ্ষ্ট টাইম দেৰ উইল বি এ ল টু ৰেগুলেট লিভ ইন ৰিলেশ্যনশ্বিপ
লিভ ইন ৰিলেশ্যনশ্বিপৰ পৰা যিবোৰ ইছ্যু হ'ব ল'ৰা ছোৱালী হ'ব তেওঁলোকৰ কাৰণে ৰাইটছ হোৱাট ইজ নিউ এবাউট গিভিং ৰাইটছ টু one of the partner of live-in relationship. Domestic Violence Act 2005 already এইবোৰ rights দিয়া আছে already legalized কৰা আছে live-in relationship. So ইয়াত regulate কৰা more than invading privacy আৰু moral policing ৰ বাহিৰে আৰু কি হ'ব? Okay, these are the consequences you think that might happen. This will happen. This is what is written in the bill, and if it becomes an act, which I suppose it will become an act. So these are the problems. So মই ইয়াত আৰু আপুনি ভিতৰত গ'লে আৰু বহুত disturbing aspect আছে. Maybe I know some other day if I find time I can explain. But overall, I think these will be the major issues with this Uniform Civil Code. ইউনিফৰ্ম চিভিল কোড এটা মুখ্য উদ্দেশ্য চৰকাৰে কৈছে যে ইউনিফৰ্মিটি মেইনটেইন কৰা হ'ব ইউনিফৰ্মিটি আনিবলৈ আচলতে এই এণ্টায়াৰ বিলখনৰ কথা ওলাইছে বা উত্থাপিত হৈছে সেয়া সদনত এটা কথাটো যে ইউনিফৰ্মিটিৰ কথা যদি আহিছে কিছুমান এনেকুৱা কথাও কৈছে চৰকাৰে যে কিছুমান ৰিগ্ৰেছিভ প্ৰেক্টিচেছ যেনে পলিগামি হওক বা তেনেধৰণৰ বহুত প্ৰেক্টিচেছ তেওঁলোকে এড্ৰেছ কৰিব এতিয়া আপুনি এটা কথা কওক যে এই জেণ্ডাৰ ইকুৱালিটি যিটো তেওঁলোকে বাৰে বাৰে উত্থাপন কৰি আছে সেইটো কিমান দূৰ প্ৰেক্টিকেলি পচিবল হ'ব বা আপুনি ভাবেনে যে সেইটো প্ৰেক্টিকেলি পচিবল হ'ব কৰাটো জেণ্ডাৰ ইকুৱালিটি কথাটো বা ইউনিফৰ্মিটি কথাটো চাওক চব ল যে ইউনিফৰ্ম হ'ব লাগিব সেইটোতো কোনো কথা নহয় আপুনি যদি গোটেই ইভেন কনষ্টিটিউশ্যনটো চায় আপুনি আৰ্টিকল 371 উঠাই চাওক নাগালেণ্ডৰ কাৰণে ছিকিমৰ কাৰণে ডিফাৰেণ্ট লজ আছে চ' আপুনি অসমতে চাওক উই হেভ এন অট'নমাছ কাউন্সিলছ উই হেভ ছিক্স শ্বেডিউল এৰিয়াজ চ' নট নেচেচাৰিলি কি চব মানুহৰ ওপৰত এটা ল ইউনিফৰ্মলি থাকিব লাগিব ৰাইট when it comes to personal law সবৰে different practices আছে your customs and traditions culture is a source of law so uniformity সবতো থাকিব লাগিব সেইটো কোনো কথা নহয় but যদি আপনি জেন্ডাৰ জাস্টিসৰ কথা কয় যে গভৰ্নমেণ্টে কৈ আছে যে এই লৰ থ্ৰুৰে আমি এটা জাস্ট সোসাইটি বা জেন্ডাৰ জাস্টিসটো আমি এড্ৰেছ কৰিম সো বেসিক্যালি দুটা পইণ্টত চৰকাৰে কৈ আছে এটা হ'ল যে বহু বিবাহ আৰু এটা যে property to equally পাব লাগে so বহুতে আৰ্গু কৰিব বিচাৰে যে the spirit is monogamy কাৰণ equally with all fairness treat কৰাটো possible নহয় but it's not that যে একদম allowed নাই allowed আছে right সেই কাৰণে আপুনি যদি practically যদি বস্তু চাই এতিয়া আপনি ন্যাশনাল ফ্যামিলি হেলথ সার্ভে আপনি উঠাই চাওক যে 2019 আৰু 20 যেটো NFS 5 যেটো ডেটা আছে ন্যাশনাল ফ্যামিলি হেলথ সার্ভে ডেটা 5 তাত অল ওভার ইন্ডিয়া যেটো ডেটা হেতু মুসলিমৰ মাজত বহু বিবাহ হল 1.9 মানে যে আনসার হিসাবে কোশ্চেন হিসাবে হুদে ফ্যামিলি হেলথ সার্ভে ডেটাত মুসলিম মহিলাবোৰে কৈছে যে देयर হাজবেন্ড 1.9 হাজবেন্ড হ্যাজ মোর দ্যান ওয়ান ওয়াইফস and 1.3% of the Hindu women said that their husband has more than one wife so polygamy Hindur মাজত 1.9 মুসলিমৰ মাজত 1.9 হিন্দুৰ মাজত 1.3 আৰু এই গোটেই UCC ৰ পৰা ইউনিফৰ্মিটিৰ কথা কোৱাইছে জেন্ডাৰ জাস্টিসৰ কথা কোৱাইছে পলিগামি হেক কৰিলে যদি ব্যান কৰিলে যদি জেন্ডাৰ জাস্টিস হয় তেনেহলে আপুনি ট্ৰাইবেলক ইনক্লুড কৰিব লাগিছিল কাৰণ এই সেম ডেটা মতে আপোনাৰ 2.4 in the tribal community this is India data there is another very interesting data National Family Health Service data 3 2005 and 2006 jotniki and this is in relation to Assam 2005 2006 ot muslimor majot bohu biba asile 6.9% hindu majot asile 2.1 aru jetu latest jetu 5 National Family Health Survey data 2019-20 tat muslimor majot 3.6 drastically komi aise 6.9 or pora 3.6 in less than in around 15 years and Hindu majot 1.8 so jitu latest data Muslim 3.6 Hindu 1.8 now ei je 15 বছৰ ইয়াত মুসলিমৰ মাজত বহু বিবাহ বন্ধ আছিল নেকি নাছিলে ইমান কেনেকে কমি আহিলে obviously the indicators is education is economically manu besi stable hoise hekarone komi ahi ase নহলে ইমান drastically keneke komi আহিব কোনো তো ban nasile aru despite the fact that Hindu population or majot bohu biba it's illegal still Ohomot it is 1.8% more data noy sarkar data and this is above the national average which is 1.3%
চ' যদিও এতিয়া বেন হৈছে চবৰ মাজত মানে UCCয়ে বেন কৰিব এইটো বন্ধ হৈ যাব নেকি এতিয়া ডিৰেক্টলি বন্ধ হৈ নাযায় আৰু ওৱান অফ দ্য ভেৰি ডিষ্টাৰ্বিং থিংছ যে জেণ্ডাৰ জাষ্টিছৰ কথা কোৱা হৈছে এতিয়া মুছলিম মানুহে যদি এগেইন আই এম নট জাষ্টিফাইং মুছলিম মানুহে যদি এটাতকৈ বেছি বিয়া পাতে both the wives or if there are more than one wife they have the social and the legal status of a wife so legal status they are wife they they will be able to claim maintenance কিছুমান কি থাকে কেতিয়াবা হাজবেণ্ডে চাকৰি কৰে তাৰপিছত যিবোৰ পেনশ্যনবোৰ ডিভাইড কৰি পেলাই আহে নাও যিহেতু ছেকেণ্ড ৱাইফৰ কোনো লিগেল ভেলিডিটি নাই সমাজত এক ভেলিডিটি নাই এটা জাজমেণ্টত সুপ্ৰিম কোৰ্টে ছেকেণ্ড ৱাইফক কিপ বুলি কৈছিলে ৰাইট চ' সেই ছ'চিয়েল ভেলিডিটিটো নাথাকিব ছেকেণ্ড ৱাইফৰ আপুনি ডিৰেক্টলিটো বন্ধ কৰিব নোৱাৰিব আজিৰ ডেটতো মুছলিম হিন্দু সমাজত 1.8% আছে মুছলিম সমাজত 3.6% আছে বেন কৰিলেও বহুবে থাকিব হোৱাট ইজ দ্য ছ'চিয়েল ষ্টেটাছ অফ দ্য ছেকেণ্ড ৱাইফ হোৱাট ইজ দ্য লিগেল ষ্টেটাছ অফ দ্য ছেকেণ্ড ৱাইফ how will they claim maintenance so where is the gender justice so ei gute bostu khini to bhabibo lagibo and then the another aspect is gender justice kotha jete koa hoy je 2005 ot hindu marriage act amendment kora hoisile jot niki hindu mohila bore equal distribution of property paise but that happened only in 2005 right now মুছলিমৰ মাজত 1/3 প্ৰপাৰ্টি বাট মুছলিম মহিলাবোৰে আগত বিয়াৰ সময়ত মেহেৰ পায় দে গেট the property rights from the husband also from their sons also so there are different ways of getting property rights or estate rights for a Muslim woman and the most important thing যেতিয়া আপুনি জেন্ডাৰ জাষ্টিছৰ কথা কৈ আছে UCC যেটো এই চৰকাৰে আনিছে সেই UCCৰ মতে যিমানখিনি প্ৰপাৰ্টি আছে গুটেখিনি প্ৰপাৰ্টি এটা উইল বনাই পেলাই কাগজত লিখি পেলাই হেতু এজন মানুহৰ নামত বা মানুহৰ নামত গুটেখিনি প্ৰপাৰ্টি কৰি দিব পাৰিব মুছলিম ল যেটো আছিলে তাত অনলি 1/3 প্ৰপাৰ্টি উইলত যাব পাৰে বাকিখিনি প্ৰপাৰ্টি ডিস্ট্ৰিবিউট হ'ব ল'ৰা ছোৱালীৰ মাজত এতিয়া যদি কোনোবা মানুহে বিচাৰে যে মোৰ ল'ৰা ছোৱালীৰ মাজৰ পৰা মই এজনক গুটেখিনি প্ৰপাৰ্টি দি দিব পাৰিব যদি কোনোবা বিচাৰে যে ছোৱালীবোৰক মই প্ৰপাৰ্টি নিদিও উইল কৰি পেলাই গুটেখিনি প্ৰপাৰ্টি দি দিব পাৰিব according to this UCC which is a copy paste version of Uttarakhand UCC so where is the gender justice so ইয়াতো তেনেহলে মহিলাবোৰ একোৱে নাপাব যদি কোনোবা উইল বনাই থৈ যায় যে গুটেখিনি প্ৰপাৰ্টি one of the child or যিকোনো মানুহ পাব বাকি কিন্তু নাপাব তেনেহলে so যিবোৰ আৰ্গুমেন্ট চৰকাৰে আগবঢ়াইছে জেন্ডাৰ জাস্টিস I very respectfully would like to disagree widely discussed এটা টপিক হৈছে ইউনিফৰ্ম সিভিল কোডৰ ভিতৰতে থকা আপোনাৰ এটা পাৰ্ট which is the live in relationship ইমানখিনি স্পেকুলেশন চলি আছিল কি হ'ব কি নহব এতিয়ালৈকে আমি যেহেতু 25 তাৰিখে বিলখনৰ কথা এছেম্বলিত উত্থাপন হৈছে আমি গম পাওঁ যে বিলখন বা তাৰে আগতে আমি কিছু কথা গম পাওঁ যে বিলখনে আপোনাৰ লিভ ইন ৰিলেশনশিপ বেন নকৰে ৰেজিষ্ট্ৰেচন প্ৰসেস এটা ইন্ট্ৰোডিউস হ'ব ৰেজিষ্টাৰ কৰা হ'ব বহুতে সপক্ষে মাতিছে বহুতে বিপক্ষেও মাতিছে সপক্ষে এই কাৰণে মাতিছে যে একাউন্টেবিলিটি বস্তু আহি যায় যাতে বহুতখিনি বস্তু বিপক্ষেও বহুখিনিয়ে কৈ আছে কাৰণ ইয়াত বহু ধৰণৰ প্ৰাইভেসি মেটাৰ আহি যায় মৰেল পুলিচিঙৰ কথা আহি যায় হ'ব পৰা এটা সম্ভাৱনা থাকিব গতিকে আপুনি এই গুটেই প্ৰসংগটো কি দৰে চাই আপুনি ভাবেনে যে ইয়াত মৰেল পুলিচিং আহি যাব পাৰে বা কিছুমান বস্তু হ'ব পাৰে তেনেকুৱা লিভ ইন ৰিলেশনশিপ টু 2005 ৰ যেটো ডোমেষ্টিক ভায়োলেন্স যেটো এক্ট আছিলে হেতু জাস্টিফাই কৰিছিলে হেতু মানে লিগ্যাল স্ট্যাটাস এটা দিছিলে এতিয়া প্ৰবলেমটো হৈছে যে ৰেজিষ্ট্ৰেচন যে যদি এক মাহতকে বেছি যদি কোনোবা লিভ ইন কৰে অথৰিটিছক জনাব লাগিব ৰেজিষ্টাৰ কৰিব লাগিব আৰু যদি ৰেজিষ্টাৰ কৰিব নোৱাৰে তেনেহলে তাৰ কাৰণে পানিশমেন্ট আছে right so criminalize kora hoyse jodi ek mahot ke beshi thake and then jodi goi play jodi register no kore eta register kora agot eta summary inquiry hobo so that intrudes your privacy which violates the justice Puttuswamy judgment so jodi eta inquiry majot what does inquiry includes eta one of the partners mata hobo ki jani jitu ghorot thake korba bhara goto thakibo pare the landlord so hetu
ন্যায়সংগত নহয় আৰু সেইটো ইট ভাইলেটছ মেনি ৰাইটছ right to dignity right to privacy and then you are giving lots of arbitrary power to the registering authority the summary inquiry kora mazat what question will be asked will there be inappropriate questions and we know the manu jeta power pa jeta arbitrarily use kore authority bore so moi bhabu je etu I know bahut arbitrarily a power to use kora hobo jehetu amar society etiao ইমান বেছি একসেপ্টেবল নহয় বাট যদি কোনোবাই থাকিব বিচাৰে লয়ে কয় যে ইটস নট ইলিগেল সো তাত ইমান বেছি প্ৰাইভেচিটো কিয় ইনট্ৰুড হ'ব লাগে কিয় ইমান ভাইলেট হ'ব লাগে ইমান কিয় সাৰ্ভেলেন্স হ'ব লাগে ৰিলেশ্যনশ্বিপ লিভ ইন ৰিলেশ্যনশ্বিপৰ ওপৰত সো সেইটো যিহেতু দিছ ইজ দ্য ছেইম উত্তৰাখণ্ড ল গোটেই ভাৰতবৰ্ষত এইটো ডিছকাছ হৈ আছে গোটেই ভাৰতবৰ্ষ বেছিভাগ মানুহে ইয়াক ক্ৰিটিচাইজ কৰিছে যে দিছ ওৱান ইট গিভছ আৰ্বিট্ৰেৰী পাৱাৰ টু the authorities registering authorities registration agot jehetu summary inquiry ta hobo and two it violates your right to privacy okay uniform civil code or as we have mentioned one of the primary intention is to bring uniformity across the nation across all the people etia ami jimandur etia leke jikhini discussions hoise hekhini ami gom pai sarkare amak koise je yat tribal people ba st jikhini manu ase teoluk exclude kora hoise yar pora uniformity anibole kora hoise at the same time a certain section is excluded from the entire the proceeding or the entire rule the bill basically so how do you think the uniformity he bostu practically possible hobo because one certain group is already excluded out of that do you think that teolukor customary jikhini rules ase customary jikhini laws ase hekhini preserve kora to hekhini protect kora to zoruri karone korobat ami st part to বাদ দি পেলাই এই বিলখনৰ কথা পাতি আছো or how do you entirely see this entire see যেতিয়া আপুনি পাৰ্সোনাল লজৰ কথা কয় তেতিয়া যিকোনো পাৰ্ট অফ দ্য সোসাইটি নহওক কিয় এটো যিকোনো সমাজে নহওক কিয় হিন্দু মুছলিম পাৰ্সি খ্ৰীষ্টিয়ান সবৰ এটা ট্ৰেডিশন আছে ট্ৰাইবেল সোসাইটি সবৰ এটা ট্ৰেডিশন আছে পাৰ্সোনাল লজবোৰ সবে নিজে কৰিব বিচাৰে সো ইট ইজ ভেৰি ওয়েল কি ট্ৰাইবেল মানুহবোৰে নিজৰ কাস্টম ট্ৰেডিশন মানি চলি আছে তেওঁলোকক সেইটো মানি চলিব দিব লাগে সিমিলাৰলি যিবোৰ ট্ৰেডিশন মুছলিমৰ মাজত চলি আছে ৰাইট যেতিয়ালৈকে সেইটো ভাইলেট নকৰে ফাণ্ডামেণ্টেল ৰাইট ভাইলেট নকৰে বা পাব্লিক মৰালিটি ভাইলেট নকৰে তেতিয়ালৈকে চলি থাকিব লাগিব সো মই কোৱা নাই যে নহয় ইয়াত ট্ৰাইবেলবোৰকে ইনক্লুড কৰিব লাগে বাট যেহেতু চৰকাৰে কৈছে ইউনিফৰ্ম right যেহেতু মই এটু ইউসিজৰ পক্ষপাতি নহয় right যেহেতু কই তেনেহলে এই হিপোক্রেসি টু কিয় বাট দ্যাট ডাজ নট মিন মই বিচাৰি আছো যে ট্ৰাইবেল মানুহক ইনক্লুড কৰা হক আই এম ভেৰি মাচ that the tribal people should practice their custom and tradition that should be respected but everyone's custom and tradition should be respected that is a law কেতিয়া ইউনিফর্ম হ'ব নোৱাৰে সবৰ কাৰণে কেতিয়া এটা ল হ'ব নোৱাৰে আপুনি কনস্টিটিউশন উঠাই চাওক ল ইউনিফর্ম নহয় আপুনি নাগাল্যান্ডৰ কাৰণে সেপাৰেট প্ৰভিজন আছে সিকিমৰ কাৰণে সেপাৰেট প্ৰভিজন আছে 6th schedule 5th schedule এৰিয়া কাৰণে সেপাৰেট প্ৰভিজন আছে ল কেতিয়াও একে হ'ব নোৱাৰে আপুনি ইয়াতে চাওক হিন্দু আনডিভাইডেড ফ্যামিলি ইয়াত টাচ কৰা নাই এটা হিন্দু আনডিভাইডেড ফ্যামিলি হলে জয়েন্ট ফ্যামিলি যেটো কনসেপ্ট আছে হিন্দু ম্যারেজ অ্যাক্টত তাত ট্যাক্স এক্সাম্পশন পায় yearly there are like hundreds of crores of tax exemption পাইতে লোকে এটু ইয়াত কি আপোনালোকে ইনক্লুড কৰা নাই so এইবোৰ law can never be uniform law just hobo lage I mean you might say that equality before law equal should be treated equally you cannot treat it unequal equally reservation kyo ase reservation ei karone ase no je eta শ্ৰেণীৰ মানুহ ইমান দিন পিছ পৰি আছিল তেওঁলোকক reservation দিবলে আগুৱাই আনিব লাগে right so equal should be treated equally no one is equal here everyone is they have different custom different tradition you have touched upon this basically yes. Freedom of religion যেটো আমাৰ practice হয় হেতু and alongside this whole topic of bringing uniform civil code trade দুইটা balance কৰাটো দুইটা practically execute কৰাটো do you think it is possible it is এতিয়ালৈকে তো মোৰ হিচাপে possible হৈ আছিল right এতিয়া যিবোৰ personal laws হয় those are ধৰ্মৰ হিচাপে যিবোৰ laws চলি আছিল কুৰানত যিবোৰ law বিষয় লিখা আছে those are protected by article 25 article 26
Article 29, freedom of conscience, religious practice, যিবোৰ কাষ্টম এণ্ড ট্ৰেডিশ্যন যিবোৰ প্ৰটেক্ট কৰাৰ যিবোৰ 29ত লিখা আছে, ইণ্টাৰেষ্ট কালচাৰেল ইণ্টাৰেষ্ট যিবোৰ প্ৰটেক্ট কৰাৰ কাৰণে সেয়া কৰা আছে. These are fundamental rights. Directive principle of state policy, that is not a fundamental right. So Maneuver Mill, there was a judgment. Judgmentত কৈছে যে দুটা বেলেঞ্চ এটা থাকিব লাগে. But how are you balancing it here? Now those who are against the UCC, they will say that you are violating my fundamental rights. Now এতিয়া Muslim marriageত খোলা divorce এটা আছে, which gives women a right to divorce. If you say that now here if a woman এজন একদম দুখীয়া মহিলা যদি ডিভোর্স কৰিব বিচাৰে, she will have to wait for 1 year বিয়াৰ পাছত, and then she will have to go to the court. How much she can afford it? So there are a lot of questions. সেইকাৰণে the bottom line is that যে UCC অনাৰ আগত কনসালটেশন হ'ব লাগিছিলে, মানুহৰ লগত ডিসকাস কৰিব লাগিছিলে, আনডেমক্ৰেটিক মেথড ইউজ কৰি পেলাই এনেকুৱা ধৰণৰ এনফোৰ্স কৰিব নালাগিছিলে. That is the bottom line. Well, thank you so much, Aman, for giving us so much time. Etia abhi bhal ta insight eta paisu gute topic of discussion to loi pelai. Thank you for giving us this much time. Thank you for having me. Pleasure talking to you. Thank you so much. Uniform Civil Code অৰ্থাৎ একক নাগৰিক সংহিতাক লৈ এতিয়া বহুতো স্পেকুলেশ্যন চলি আছে, বহুতে বহু কথা কৈছে, সপক্ষেও কৈছে বিপক্ষেও কৈছে. 25 তাৰিখে এই বিলখনৰ কথা যেতিয়া উত্থাপন হৈছিলে এছেম্বলি ছেছনত, তেতিয়া আচলতে বহুখিনি কথা আমি গম পাইছোঁ, কিন্তু এতিয়াও ভালেখিনি কথা আমি গম পাবলৈ বাকী আছোঁ. বিলখন পাছ হৈ আইন হোৱাৰ পিছত কেনেধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে, কি কথা আহিব ইয়াতে সাঙুৰ খাই, সেই গোটেইখিনি আমি চাম. 27 তাৰিখে বিলখন গৃহীত হোৱাৰ এটা সম্ভাৱনা আছে, যিহেতু মেজৰিটি আছে ৰুলিং পাৰ্টিৰ ওচৰত, আৰু তেওঁলোকে এই কথা অলৰেডি উল্লেখ কৰিছে. আজি আমি সেই গোটেইখিনি কথাই আপোনালোকৰ সন্মুখত লৈ আনিবলৈ চেষ্টা এটা কৰিলোঁ. আজি আমাৰ সৈতে যিগৰাকী অতিথি আছিলে তেওঁ গোটেইখিনি ধুনীয়াকৈ বিশ্লেষণ দিবলৈ সক্ষম হৈছে বুলি আমি ভাবোঁ. আপুনি কি ভাবে, আপোনাৰ মতামত কি, সেয়া আমাক কমেণ্ট ছেকশ্যনত জনাব, আৰু অন্য এটা এপিছ'ডত অন্য এগৰাকী অতিথিৰ সৈতে পুনৰ লগ পাম. আজিলৈ আহিছোঁ, নমস্কাৰ.